Hi students, I hope তোমালোক সব ভালে আছা and ভালে মানে ভালকে পঢ়া শুনা কৰি আছা, ৰিভিজন কৰি আছা। So আজি মই লৈ আহিছো তোমালোকৰ কাৰণে আমাৰ চেল দ্য ইউনিট অফ লাইফ চেপ্টাৰ। So এইখিনি সিৰিজ তোমালোকৰ কাৰণে যথেষ্ট হেল্পফুল হ'ব মই আশা কৰিছো। And আমি ষ্টাৰ্ট কৰিব লৈছো। এনেকুৱা যিমানখিনি ভিডিঅ' চাগলেও তোমালোকে পাবা, এইখিনি তোমালোকৰ ৰেপিড ৰিভিজনৰ কাৰণে ভাল হ'ব বস্তুখিনি। সাপোজ তোমালোকে অলৰেডি পঢ়িছা চেপ্টাৰখিনি, এতিয়া তোমালোকে ৰিভাইজ কৰিব লাগে। চ' সেইটো কাৰণে বহুত বেছি ইউজফুল আৰু হেল্পফুল হ'ব। তো লেট আছ ষ্টাৰ্ট চেল দ্য ইউনিট অফ লাইফ। অ'কে, তো চেল বুলি ক'লে কি বুজি পাওঁ আমি? চেল বুলি ক'লে আমি কি বুজি পাওঁ? সৰুৰে পৰা পঢ়ি আহিছা, এটা এনেকুৱা বস্তু বা এটা এনেকুৱা এলিমেণ্ট যোনটোক আমি কি বুলি কওঁ? ইউনিট অফ লাইফ। ইউনিট অফ লাইফ বুলি কওঁ, হয়নে নহয়? আচ্ছা, এতিয়া ইউনিট অফ লাইফ বুলি যদি আমি কৈ দিছো বস্তুটো, কিহৰ কাৰণে আমি কওঁ বস্তুটো, সেইটো আমি জানিব লাগিব। তো ফাৰ্ষ্ট অফ অল এটা কাম কৰোঁ, আমি ষ্ট্ৰাকচাৰ চাওঁ অলপমান, ঠিক আছে? চেলৰ এই যে মই যে এনেকে দুটা মেমব্ৰেন যে আঁকিছো, ইয়াতে মন কৰিছা চাগে, দুটা লাইনেদি মই বুজাইছো বস্তুটো। এনেকে আঁকি দিয়াৰ লগে লগে তোমালোকে এটা বস্তু গম পাইছা যে এইটো চেল হয়, ৰাইট? তো কেনেকে গম পালা? সৰুৰে পৰা পঢ়িছো আমি, সেইটো বুজি পাইছো। লেকিন মই যদি এইটো বস্তু এনেকে যদি মই আঁকি দিছো, তাৰমানে আমি কি গম পালো? এইখিনি অংশ যোনটো আছে দিছ ৰিজন আৰু দিছ ৰিজন, এই দুটা বস্তু কি হৈ গ'ল? ছেপাৰেট হৈ গ'ল। এতিয়া কিহৰ কাৰণে ছেপাৰেট হৈছে জানানে? মুচি দিছো এইখিনি বস্তু। ছেপাৰেট হৈছে এই বস্তুটোৰ কাৰণে। এই বস্তুটোক আমি কি বুলি কওঁ? এই যে বাউণ্ডাৰী নিচিনা বনাইছে যে, সেইটোক আমি কওঁ প্লাজমা মেমব্ৰেন। মই শৰ্টকে এতিয়া লিখিছো, মই বুজাই দিম গোটেইখিনি বস্তু। এতিয়া চোৱা, প্লাজমা মেমব্ৰেনৰ আকাৰ লগে লগে আমি এটা বস্তু গম পালো যে ভিতৰৰ যিমানখিনি অংশ আছে, এই ভিতৰত যিমানখিনি তোমাৰ অংশ আছে, এই অংশখিনি গোটেইখিনি ভিতৰৰ অংশ, ভিতৰৰ ৰিজনখিনি প্লাছ যোনটো মই বাউণ্ডাৰী বনালো প্লাজমা মেমব্ৰেন, আৰু এই ভিতৰৰ যোনটো ৰিজন আছে, স্পেচ আছে, এইখিনি মিলি কেনে আমি কি কওঁ? ইয়াত চেল বুলি কওঁ, ৰাইট? নাও দ্য কুৱেশ্যন ইজ, এইমাত্ৰ যে ক'লো তোমাক চেলক যে আমি ইউনিট অফ লাইফ বুলি কওঁ, কিহৰ কাৰণে? চোৱা, এতিয়া যিমানখিনি আমাৰ ওচৰে পাজৰে বস্তু আছে, সেইখিনিক আমি দুটা ভাগত ভাগ কৰিব পাৰো, ৰাইট? এতিয়া বেচিছ অফ ক্লাছিফিকেশ্যন কি? চাবা, কিছুমান আমাৰ এনেকুৱা অবজেক্ট থাকে যোনটো কোনো ধৰণৰ মুভমেণ্ট, কোনো ধৰণৰ তোমাৰ এক্টিভিটিজ বা তেনেকুৱা একো বস্তু শ্ব' নকৰে। ফৰ এক্সাম্পল দিছ পেন, এই পেনটো কি হয়? কোনো ধৰণৰ মুভমেণ্ট শ্ব' নকৰে। ইট ইজ জাষ্ট মেড আপ অফ কি? প্লাষ্টিক, ৰাইট? তো এইখিনিক যদি তুমি ভাঙি ভাঙি চোৱা, তুমি কিছুমান কম্পাউণ্ডছ পাবা, মলিকিউলছ পাবা, এটমছ পাবা, দেটছ ইট। ইয়াতে তেনেকুৱা লাইফ ইভলভিং প্ৰচেছ বা তোমাৰ লাইফ সাষ্টেইনিং প্ৰচেছ, এক্টিভিটিজ একো হৈ থকা নাই। চ' দিছ পাৰ্টিকুলাৰ অবজেক্ট ইজ ইয়ৰ নন লিভিং অবজেক্ট, या फिर আমি কি ক'ব পাৰো ইয়াত? ইনএনিমেট অবজেক্ট। তো আমাৰ ওচৰে পাজৰে যিমানখিনি বস্তু তোমালোকে দেখা পাবা, ইট ইজ আইদাৰ নন লিভিং আৰু কিছুমানক আমি লিভিং বুলি কনচিডাৰ কৰো, হয়নে নহয়? তো সেই বস্তুটো তোমালোকৰ চেল চেপ্টাৰৰ ইন্ট্ৰডাকশ্যনত লিখা আছে। চ' যিমানখিনি আমাৰ আশে পাশে বস্তু আছে, things around us, যিমানখিনি বস্তু আছে, তো তাক আমি কি কৰিব পাৰো? We can divide it into two types. তো এটা হ'ল তোমাৰ নন লিভিং থিংছ, অ'কে, অৰ নন লিভিং কম্পনেণ্টছ। ইয়াকে আমি কি বুলি কওঁ? ইনএনিমেট অবজেক্টছ। আৰু কিছুমানক আমি কিহত ডিভাইড কৰিব পাৰো? লিভিং থিংছ অৰ লিভিং অৰ্গেনিজম বুলি কৈ দিওঁ, লিভিং অৰ্গেনিজমছ, ৰাইট? লিভিং অৰ্গেনিজমছ। Or we can say, কেনেকুৱা হ'ব এইটো? Animate objects or animate things, animate. That means ইয়াতে কি হ'ব? লাইফ সাষ্টেইন কৰিবৰ কাৰণে যি যি প্ৰচেছ দৰকাৰ আমি লিভিং অৰ্গেনিজমত দেখা পাওঁ। তাৰে এটা বহুত ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক হ'ল that it should be made up of its cells. It should be made up of cells. Why? Because living organism আৰু non living object যদি তোমালোকে চোৱা, one of the most important
point of difference is that non-living বস্তুবিলাকত আমি cell দেখা নাপাওঁ and living organisms are made up of cells. এতিয়া cell বিলাকৰ ওচৰত কিছুমান এনেকুৱা capability আছে যোনখিনিয়ে কি কৰিব পাৰে লাইফ সাস্টেইন কৰাব পাৰে. That means ইয়াতে এনেকুৱা কিছুমান ধৰণৰ activities হ'ব বা reactions হ'ব যোনখিনি ultimately কি কৰাব পাৰে living organism to living যোনটো security থাকে সেইটো দিয়াব পাৰে. So how is it possible? Because of all the functions that is going on inside cell. তাৰমানে cellৰ ভিতৰত যিমানখিনি functions হ'ব সেইটো কাৰণে আমি এই বস্তুটো ক'ব পাৰো যে it is মানে কি কৰিব লাইফ দিয়াব পাৰে, ৰাইট? তো এই যোনখিনি প্ৰসেছ হৈ আছে তাক আমি কি বুলি কওঁ মেটাবলিজম. মেটাবলিজম, ঠিক আছে? তো what is metabolism? Metabolism হল এনেকুৱা কিছুমান প্ৰসেছ বা ৰিয়াকশনছ which are mostly chemical form, মানে chemical reactions যোনখিনি সেলৰ ভিতৰত হৈ আছে and এই ৰিয়াকশনটোৰ কাৰণে কি হৈ আছে আমি সেলটো লিভিং বা লাইফ হি জেনাৰেট কৰিব পাৰে, উৎপন্ন কৰিব পাৰে, ঠিক আছে? ওকে, তো দাস আমি সেলক কি বুলি ক'ব পাৰো ইট ইজ দ্য ইউনিট অফ লাইফ. আই হোপ এই বস্তুটো তোমালোকৰ এতিয়া ক্লিয়াৰ হৈ গ'ল. আৰু এটা ইম্পৰ্টেন্ট বস্তু যোনটো আমি ইয়াতে কভাৰ কৰিব লাগে দ্যাট ইজ সেলক আমি ইউনিট অফ লাইফ বুলিতো কৈ দিছো, বাট আৰু এটা আমি বস্তু ক'ব পাৰো দ্যাট ইয়াৰ লগত মানে সেল দ্য ইউনিট অফ লাইফ বুলিতো ক'লো, লেকিন ইয়াৰ আগত আমি দুটামান ৱৰ্ড ইউজ কৰিব পাৰো দ্যাট ইজ সেল ইজ দ্য structural and functional unit of life. এটো unit of life to গম পালো. এতিয়া structural and functional unit of life কি বস্তু মই অকমান বুজাই দিছো. Cell is known as a structural and functional unit of life. আচ্ছা কি বস্তু সোয়া ফার্স্ট অফ স্ট্রাকচারাল ইউনিট অফ লাইফ কি সাম उसके बाद ফাংশনাল ইউনিট অফ লাইফ কি আমি বুজিবলৈ ট্রাই কৰিম. স্ট্রাকচারাল ইউনিট মানে কি সোয়া এটা লিভিং অর্গানিজম বিলাক মোস্টলি আমি আশে পাশে যিবিলাক দেখা পাও which we can see by normal eyes like naked eyes that is made up of many cells. তাৰমানে অর্গানিজম বিলাক কেনেকুৱা যোনখিনি আমি আশে পাশে দেখা পাও those are multicellular. তাৰমানে বহুমুখী জীৱ হয় নহয়, that is multicellular organism means এটাত সে বেছি সেল থাকিব তাৰ বডি. তো হেতু যদি আমি চাও অর্গানিজম বিলাকক ভাঙি ভাঙি suppose there is a plant, okay, suppose there is a plant, এই প্লান্ট বডিটো প্লান্টৰ যোনটো বডি আছে এটোক যদি আমি ভাঙি ভাঙি গৈ থাকো তেতিয়াহলে আমি কি পাম টিস্যু সিস্টেম, ৰাইট? টিস্যু সিস্টেম পালো. টিস্যু সিস্টেম বিলাকত বেলেগ বেলেগ ধৰণৰ টিস্যু সিস্টেম থাকে, বেলেগ বেলেগ ধৰণৰ টিস্যু সিস্টেম লাইক প্লান্টছত কি কি থাকে যদি কুইকলি ৰিভাইজ মানে কৰা ৰিকল কৰা তো কি থাকে ইয়াতে এপিডাৰ্মাল টিস্যু সিস্টেম, গ্ৰাউন্ড টিস্যু সিস্টেম, তাৰপিছত ভাস্কুলাৰ টিস্যু সিস্টেম. এটা এই টিস্যু সিস্টেম বিলাক কিহেৰে বনোৱা থাকে টিস্যু, ৰাইট? টিস্যু থাকিব টিস্যুজ আৰু টিস্যু বিলাকত যদি সোয়া what are tissues group of cells হয় না নহয় group of cells of similar origin and function তাক আমি কি বুলি কওঁ cells বুলি কওঁ. তো আলটিমেটলি স্ট্রাকচারাল পার্সপেক্টিভত যদি সোয়া স্ট্রাকচার ফালৰ পৰা যদি সোয়া তেতিয়াহলে ইউনিট কোনটো হল আমাৰ সেল. সো দিস ইজ দ্য স্মলেস্ট ইউনিট হয় না নহয়. So thus we can say cell is the structural function of life. What about functional unit of life? The structural unit আমি গম পালো, এটা আমি functional unit চাও বেলেগ কালার দি আঁকি দিছো. ফাংশনও যদি সোয়া তুমি ফৰ এক্সাম্পল মই এটা ফাংশন লৈছো যিকোনো লিভিং অর্গানিজমত কি হয় ৰেসপিৰেশন হ'ব পাৰে. তো ৰেসপিৰেশনৰ এক্সাম্পল মই লৈছো ইয়াতে, ওকে? তো ৰেসপিৰেশনত কি হয় অর ব্রিডিং যদি আমি কনসিডার কৰো ইন কেস অফ সাপোজ ইয়োর এনিমেলসতে আমি কনসিডার কৰো, ওকে? তো সোয়া এতিয়া আমাৰ লিভিং বডি আছে, বডিটোত এটা এনেকুৱা ইম্পৰ্টেন্ট ফাংশন আমি কৰিব লাগে which is your breathing and respiration and breathing suppose. তো তাৰে কাৰণে আমাৰ কি লাগিব বেলেগ বেলেগ অর্গান সিস্টেম, মানে এটো ৰেসপিৰেশন কৰিব কাৰণে তো এটা ডেফিনিট অর্গান সিস্টেম থাকিব which is your respiratory organ system or respiratory system. তো ৰেসপিৰেটৰি সিস্টেমত কি থাকিব বেলেগ বেলেগ অর্গানস থাকিব. এতিয়া এই অর্গান বিলাকে পার্টিকুলারলি বেলেগ বেলেগ অর্গানে ফাংশন বেলেগ বেলেগ থাকিব. যেনেকুৱা তোমাৰ হৈ গ'ল তোমাৰ নেজল চেম্বাৰ, ৰাইট? নেজল চেম্বাৰ হৈ গ'ল, ফেৰিংস হৈ গ'ল, उसके बाद তাৰ তলত যোৱা ট্ৰেকিয়া হৈ গ'ল. এইবিলাক হল কি বেলেগ বেলেগ ধৰণৰ অর্গানস আৰু সবৰে ফাংশন বেলেগ বেলেগ হয় না নহয়, সবৰে ফাংশন বেলেগ বেলেগ. ট্ৰেকিয়া হৈ গ'ল, ব্ৰংকাই,
bronchi, bronchioles, bronchi and bronchioles, right? আৰু ultimately কি থাকিব ইয়াতে alveoli, right? Then তোমাৰ এইখিনি exchange হৈ যাব, মানে alveoli forms the diffusion membrane য'ত তোমাৰ gaseous exchange হ'ব। এতিয়া এটা কথা কোৱা, এই যে nasal chamber, ঠিক আছে, nasal chamber, pharynx, trachea, bronchioles, alveoli, এই গোটেইখিনি যে organ আছে, it is made up of certain kind of tissues, হয় নে নহয়? It's made up of certain kind of tissues। আৰু যদি alveoli চোৱা, তাৰ লাইনিঙত কি থাকে, তোমাৰ epithelial tissue থাকিব নে নাই? epithelial tissue। এতিয়া epithelial tissue ভিতৰতো কি হৈ আছে? gaseous exchange যৰ কাৰণে এইখিনি ইম্পৰ্টেণ্ট হয়। বাট তুমি যদি টিস্যু বিলাকৰ ভিতৰতো যদি cells চোৱা, চেলৰ ভিতৰত কি হ'ব? ৰেস্পিৰেশ্যন যদি কৰাব লাগে আমি, চেলৰ ভিতৰত আল্টিমেটলি আমি কি দেখা পাওঁ? that তোমাৰ cellular respiration বা aerobic respiration হৈ আছে, ৰাইট? তো cellular respiration বা aerobic respiration যদি নহয়, তেতিয়া হলে তোমাৰ ইয়াতে যিমানো সিস্টেম নাথাকক কিয়, ইয়াতে যে আমি সিস্টেম বিলাক যে পঢ়িছো which is made up of tissue and all, এই গোটেইখিনি সিস্টেম থাকা নাথাকে একেই কথা, যদি সেলৰ ভিতৰত এই বস্তুটো হৈ থাকা নাই। তো আল্টিমেটলি যদি স্মলেষ্ট ইউনিট য'ত ফাংশনাল পাৰ্সপেক্টিভৰ পৰা যদি চোৱা, the smallest unit is your cell। তো সেলত যদি ফাংশন হৈছে, সেই গোটেইখিনি বস্তু ক'ত ৰিফ্লেক্ট হ'ব? তোমাৰ বেলেগ বেলেগ টিস্যু সিস্টেম, অৰ্গেন সিস্টেম এণ্ড দ্য হোল বডিত এই গোটেইখিনি ফাংশন কেৰি আউট হৈ যাব ধুনীয়াকে। আই হোপ ইট ইজ ক্লিয়াৰ, ৰাইট? ক'ত হৈ আছে এইখিনি? সেলত হৈ আছে। So thus cell is known as what? Structural and functional unit of life। I hope বেটা বহুতখিনি এইখিনি ক্লিয়াৰ হৈ গ'ল তোমালোকৰ এই বস্তুটো, ৰাইট? বহুতৰ এটি সৰুতে পঢ়োৱা যায় এইখিনি বস্তু, বাট বহুতৰ এইখিনি বস্তু ক্লিয়াৰ নাথাকে কাৰণে মই একদম ডিটেইলছত লাহে লাহেকে তোমালোকক বুজাই গৈ আছো। তো ইমানখিনিলৈকে আই হোপ ইট ইজ ক্লিয়াৰ। নেক্সট এতিয়া আমি অলপমান আগবাঢ়ি যাওঁ। এতিয়াতো আমি অলৰেডি গম পালো চেল কি বস্তু, কি নহয়, এনেকে গম পালো। এতিয়া আমি এটা বস্তু চাওঁ যে আমাৰ ওচৰে পাজৰে যিমানখিনি অৰ্গেনিজমছ আছে, তাত আমি কিমানখিনি সেলস আছে তাৰ বডিত, সেইটো হিচাপত আমি অৰ্গেনিজমক কি কৰিব পাৰো? ডিভাইড কৰিব পাৰো, ক্লাসিফাই কৰিব পাৰো into two parts or into two categories। One is your unicellular organism, right? আৰু এটা হৈ গ'ল তোমাৰ মাল্টিসেলুলাৰ অৰ্গেনিজম। ওকে, এতিয়া নামতে গম পাইছা ইউনিসেলুলাৰ মানে, ইউনি মানে কি? ওয়ান, ইউনি মানে হল ওয়ান, ঠিক আছে? বায়োলজিত এইবিলাক শব্দ টাৰ্মছ বিলাকৰ পৰাও মানে নামৰ পৰাও তোমালোকে বহুতখিনি বস্তু গম পোৱা। যেনেকুৱা ইউনি শব্দ যদি টাৰ্মটো শুনা, তেতিয়াহ'লে ওৱান বুজায়, মনো ওৱান বুজায়, বাই অৰ ডাই মানে টু, ট্ৰাই মানে থ্ৰী। তো এনেকে আমি ডিকোডো কৰিব পাৰো। চ' ইউনিসেলুলাৰ মিন্স এটা সেলেৰে বনোৱা। তো ইউনিসেলুলাৰ অৰ্গেনিজম মানে, সেলুলাৰ মানে made up of cells, right? তো ইউনিসেলুলাৰ অৰ্গেনিজম মানে কি হ'ব? What do you mean by unicellular organism? এনেকুৱা ধৰণৰ লিভিং অৰ্গেনিজম which are made up of only one cell, তো এটা সেলৰ অৰ্গেনিজম তোমালোকৰ কিবা মাইণ্ডত ৰিকল কৰিব পাৰি আছানে? পঢ়িছা বহুতখিনি এক্সাম্পলছ তোমালোকে পঢ়িছা। বেক্টেৰিয়া এক্সাম্পল কি হ'ব পাৰে? বেক্টেৰিয়া, তাৰপিছত হ'ব পাৰে এমিবা, সৰুৰে পৰা পঢ়িছা এমিবা। उसके बाद ইউনিসেলুলাৰ অৰ্গেনিজম পেৰামেচিয়াম, ঠিক আছে? তো বেক্টেৰিয়া, এমিবা, পেৰামেচিয়াম। বেক্টেৰিয়াটো মনেৰা কিংডমৰ আণ্ডাৰত পৰে, এইটো বস্তু বায়োলজিক্যাল ক্লাসিফিকেশনত বুজাই দিম। এমিবা এণ্ড পেৰামেচিয়াম আৰ টাইপ অফ প্ৰটিষ্ট, ঠিক আছে? কি হয় মই বায়োলজিক্যাল ক্লাসিফিকেশনত ডিসকাস কৰোৱাই দিম। তো দিস ইজ ইউনিসেলুলাৰ অৰ্গেনিজম। নেক্সট লেট আস সি হোৱাট ইজ মাল্টিসেলুলাৰ অৰ্গেনিজম। মাল্টি মানে মাল্টি অৰ পলি, এইবিলাক টাৰ্মছ এতিয়া তোমালোকে পাবা, গম পাবা যে ইট ইজ মেনি। ওকে, মাল্টি মানে হৈ গ'ল মেনি, সেলুলাৰ মতলব দ্যাট ইজ মেড আপ অফ সেলস। তো গম পাইছা? তো মাল্টিসেলুলাৰ অৰ্গেনিজমত কি থাকিব? অৰ্গেনিজমছ made up of
many cells. Example কি obviously জানা তোমালোকে example কি হ'ব যিমানখিনি বস্তু আমি দেখা পাওঁ normally with naked eyes, that is your কি হ'ব পাৰে plants, animals, এই গোটেইখিনি বস্তু plants, animals, কিছুমান মাইক্ৰোস্কোপিক বস্তু হ'ব পাৰে fungi and all, যোনটো আমি normally কিছুমান এটা মাছৰুমটো আমি দেখা পাওঁ, বাট কিছুমান সৰু সৰু ফাঞ্জাইও থাকে aspergillus, rhizopus, এইবিলাক কি হয় মাল্টিচেলুলাৰ বা দে আৰ মাইক্ৰোস্কোপিক, তো তেনেকুৱা অৰ্গেনিজমো হ'ব পাৰে। আচ্ছা এতিয়া চোৱা মাল্টিচেলুলাৰ অৰ্গেনিজমতো আমি জানো যে কিছুমান বস্তু আমি ৰিলেটো কৰিব পাৰো বিকজ হিউমেন ফিজিঅলজি দেন তোমাৰ প্লান্ট ফিজিঅলজি তোমালোকে অলৰেডি সৰুতে পঢ়ি আহিছা 9-10ত ৰাইট। তো ইয়াতে যিমানখিনি ফাংচনছ হৈ আছে বা যি বস্তু হৈ আছে কেনেকে হৈ আছে আমি গম পাওঁ বিকজ অলপ আগতেও তোমালোকক মই বুজাই দিছিলো এই বস্তুটো হয় নে নহয় যে এটা মাল্টিচেলুলাৰ অৰ্গেনিজমৰ বডিতহে এইখিনি বস্তু দেখা পাম আমি হয় নে নহয় চিষ্টেম আছে কিছুমান organ system আছে যোনখিনি ইম্পৰ্টেন্ট ফাংচন কৰিব সেইখিনি আমি গম পালো। What about unicellular organism? Unicellular organismত কি থাকে এটাই সেল এই সেলে গোটেইখিনি ফাংচন কৰিব লাগিব। তাৰমানে এটা বস্তু চাবা যে ইউনিচেলুলাৰ অৰ্গেনিজম যে থাকে য'ত এটাই সেল থাকে ন one cell only, তো ইয়াতে কি হয় মাল্টিচেলুলাৰ অৰ্গেনিজমৰ বডিত যোনখিনিয়ে বহুতখিনি সেলছে মিলি কেনে যোনটো ফাংচন কৰি আছে ইয়াতে এটা সেলে কিন্তু সেই গোটেইখিনি ফাংচন কৰিব, তো ইয়াতে কমপ্লেক্সিটি আমি বহুত দেখা পাওঁ। দ্যাট মিনছ ইউনিচেলুলাৰ হয় এটা সেলেৰে বনোৱা থাকে কিন্তু ইয়াৰ যোনটো কমপ্লেক্সিটি তুমি যদি দেখা পোৱা ইট ইজ নট দ্যাট সিম্পল। অফকোৰ্স মাল্টিচেলুলাৰ তোমাৰ যোনখিনি অৰ্গেনিজম আছে তাতে আমি ডিভিজন অফ লেবাৰ দেখা পাওঁ। ডিভিজন অফ লেবাৰ মানে কিছুমান পাৰ্টিকুলাৰ সেলছে এটা পাৰ্টিকুলাৰ ফাংচন কৰিব, বুজি পাইছা? যেনেকুৱা এই চিষ্টেমটোতে আমি এইমাত্ৰ চালো ন চিষ্টেম, দ্যাট মিনছ নেজেল চেম্বাৰত থকা যোনখিনি সেলছ আছে এইখিনি এটা পাৰ্টিকুলাৰ ফাংচন কৰিব, ফেৰিংছত থকা সেলছ বিলাকে কিছুমান পাৰ্টিকুলাৰ ফাংচন কৰিব। এনেকুৱা নহয় যে ট্ৰেকিয়াৰ যোনখিনি সেলছ আছে সেইখিনি নেজেল চেম্বাৰৰ যোনখিনি ফাংচন আছে সেইটো কৰিব, নো দিছ ইজ নন এজ ডিভিজন অফ লেবাৰ। তো ডিভিজন অফ লেবাৰ আমি ক'ত দেখা পাওঁ ইন কেছ অফ মাল্টিচেলুলাৰ অৰ্গেনিজম। তো এইটো বস্তু তোমালোকে চাই ল'বা ডিভিজন অফ লেবাৰ ক'ত হ'ব মাল্টিচেলুলাৰ অৰ্গেনিজমত আমি ক্লিয়াৰলি দেখা পাম, বাট ইন কেছ অফ ইউনিচেলুলাৰ অৰ্গেনিজম দেৰ ইজ অনলি ওৱান সেল, তো এটা সেলে গোটেইখিনি ফাংচনছ কৰিব, চ' দেৰ আৰ নো ডিভিজন অফ লেবাৰ। ইয়াতে দেৰ ইজ নো ডিভিজন অফ লেবাৰ, এইটো বস্তু মনত ৰাখিবা, নো ডিভিজন অফ লেবাৰ। অ'কে, তো তাৰ মানে এটা কথা কোৱা যোনখিনি এই যে বেক্টেৰিয়া যে আছে ৰাইট, এইখিনি ভাবাচোন বেক্টেৰিয়া এমিবা এইখিনিতো এটা ছিংগল সেলে গোটেইখিনি ফাংচনছ কৰি আছে আৰু সেই ছিংগল সেলটোৱে আল্টিমেটলি কি কৰি আছে, সাপোজ দিছ ইজ আ এমিবা, এইখিনিয়ে এনভাইৰনমেণ্টৰ লগত মানে ইণ্টাৰেক্ট কৰি কেনে ই নিজে সাৰ্ভাইভ কৰিব পাৰে। তো এটা টেক্সট বুকত তোমাৰ লাইন দিয়া আছে, দুটা পইণ্ট দিয়া আছে, চাবা that all the unicellular organism তাহাঁতি কি কৰিব পাৰে, they are capable of independent existence. Why? এইমাত্ৰ আমি চালো কিহৰ কাৰণে, because গোটেইখিনি ফাংচন তাহাঁতি পাৰফৰ্ম কৰিব পাৰে, so capable of independent existence and multicellular organism যোনখিনি কাম কৰিব পাৰে ই এটা সেলতে গোটেইখিনি কৰিব পাৰে, that is it can perform all the necessary functions, তো এইখিনি কোনে কৰিব পাৰে, ইউনিচেলুলাৰ অৰ্গেনিজমে কৰিব পাৰে। তো এই দুটা পইণ্ট ক্লিয়াৰ হৈ গ'ল আই হোপ। অলৰাইট, তো এতিয়া ইমানখিনি আমি চালো যে অৰ্গেনিজম বিলাক কেনেকুৱা হয় অন দ্য বেচিছ অফ নাম্বাৰ অফ সেলছ, ইউনিচেলুলাৰ হ'ব পাৰে মাল্টিচেলুলাৰ হ'ব পাৰে। এতিয়া নেক্সট টপিক দেট ইজ বেচিক ষ্ট্ৰাকচাৰ অফ আ সেল। আই হোপ ইমানখিনিলৈকে তোমালোকে বুজি পাইছা, গোটেইখিনি বস্তু মই বুজাই দিছো। চোৱা এতিয়া যদি আমি সেল বুলি কওঁ, মই প্ৰ'কেৰিয়টিক ইউকেৰিয়টিক সেল বুলি মই বুজোৱা নাই ইয়াতে, জাষ্ট নৰ্মেল আমি যদি সেল বুলি চাওঁ তেতিয়াহ'লে ইয়াতে কি থাকিব তোমাৰ, এটাতো আমি বাউণ্ডাৰী নিচিনা ষ্ট্ৰাকচাৰ বনাব লাগিব হয় নে নহয়, নহ'লে ভিতৰৰ অংশ আৰু বাহিৰৰ অংশ আমি ছেপাৰেটটো কৰিব নোৱাৰিম। তো এতিয়া চোৱা এই যোনটো বাউণ্ডাৰী নিচিনা ষ্ট্ৰাকচাৰ মই বনাইছো ইয়াক আমি কি বুলি কওঁ, দিছ ইজ ন'ন এজ প্লাজমা অৰ সেল মেমব্ৰেন। এইখিনি তোমালোকে জানা।
बचपन से पढ़ी आइसा এইখিনি তোমালোকে জানা এটা হৈ গ'ল সেল মেমব্ৰেন তাৰ পিছত ইয়াৰে তোমাৰ যোনটো ভিতৰৰ খালি স্পেচ আছে দেখি পাইছা চাগে ইয়াতে এইখিনি মই কালাৰ কৰি দিছো এই যে খালি খালি স্পেচ বিলাক যে আছে ইয়াক আমি কি বুলি কওঁ what is this known as ইয়াক আমি কওঁ সাইটোপ্লাজম তো যিকোনো সেল prokaryotic হওক या eukaryotic হওক doesn't matter সেল বুলি যেতিয়া আমি কওঁ তেতিয়া এটা প্লাজমা মেমব্ৰেন থাকিবই লাগিব এটা সাইটোপ্লাজম থাকিব লাগিব তাৰ পিছত তোমাৰ কি থাকিব লাগিব ইনফৰমেশন ষ্ট'ৰ কৰিবৰ কাৰণে কিছুমান তোমাৰ মলিকিউলছ বা বস্তু লাগিব which is known as your genetic material তো ইয়াতে genetic material হিচাপে কোন থাকিব in maximum living organism except few viruses mostly আমি ইয়াতে কি দেখা পাও as genetic material DNA তো এটো হৈ গ'ল তোমাৰ genetic material okay and your genetic material is mostly DNA acha next এতিয়া এটা বস্তু মই ইয়াতে কৈ দিছো বাকিখিনি আমি ডিটেইলছত চাম যেতিয়া আমি ডিএনএ কথা কওঁ ন মানে বা যতে ডিএনএ নাথাকো কিয় তাতে তোমাৰ কি হ'ব প্ৰটিন সিনথেসিস আৰু প্ৰটিন সিনথেসিস কোনে কৰে তোমালোকে জানা প্ৰটিন ফ্যাক্টৰি অফ দ্য সেল that is your ribosome ইয়াতে মই এটা রাইবোজোম আঁকি দিছো এটো লাৰ্জাৰ সাব ইউনিট স্মলাৰ সাব ইউনিট এটো হৈ গ'ল তোমাৰ রাইবোজোম ওকে তো এই চাৰিটা হল তোমাৰ বেসিক স্ট্ৰাকচাৰ অফ আ সেল মানে বেসিক স্ট্রাকচার এই চাৰিটা কম্পোনেন্ট থাকিবই লাগিব ফার্স্ট কম্পোনেন্ট ইজ your ফার্স্ট কম্পোনেন্ট হল প্লাজমা মেমব্রেন তো প্লাজমা মেমব্রেনে কি কৰে প্লাজমা মেমব্রেনে কৰে তোমাৰ ইট delimits the cytoplasm তাৰ মানে সাইটোপ্লাজমৰ যোনখিনি অংশ আছে খালি স্পেস যোনখিনি আছে এইখিনি লিমিট কৰি দিয়ে ওকে তো সাইটোপ্লাজমক delimit কৰি দিয়ে it acts as the boundary of the cell right আৰু কি কৰে এটা এনেকুৱা মিডিয়াম এটা বনাই যোনটোৰ পৰা কি হয় ভিতৰৰ পৰা বাহিৰত বস্তু আৰু বাহিৰৰ পৰা ভিতৰ বস্তু কি হ'ব পাৰে এক্সচেঞ্জ হ'ব পাৰে তো এটো এটা মিডিয়াম অফ এক্সচেঞ্জ হিচাপেও আমি চাব পাৰো কা প্লাজমা মেমব্ৰেন medium of exchange বুজি পালো this is all about plasma membrane second component is cytoplasm তো cytoplasm to কেনেকুৱা কাম কৰে কেনেকে কাম কৰিব মানে কি কি থাকিব তাৰ প্ৰপাৰ্টিজ তো cytoplasm to হল তোমাৰ খালি স্পেস কিনো that is your matrix right তো it is the semi fluid matrix matrix মানে সদায় মনত ৰাখিবা in case of biology matrix শব্দটোৱে কি বুজায় স্পেস খালি স্পেস তো semi fluid matrix মানে এনেকুৱা এটা সাবস্টেন্স থাকে সাইটোপ্লাজমত which is not completely liquid নহয় completely solid নহয় মানে jelly like substance যোৰ ওপৰত কি থাকে বস্তুবিলাক এনেকে উপঙি থাকে মানে বাকি যোনখিনি তোমাৰ সেলৰ ভিতৰ বস্তু থাকিব বা অৰ্গানখিনি থাকিব এই সাইটোপ্লাজমত কি থাকে বস্তুখিনি উপঙি থাকিব পাৰে তো দিস ইজ আ সেমি ফ্লুইড ম্যাট্ৰিক্স তাৰ পিছত যিমানখিনি তোমাৰ আমি যে অলপ আগতে ডিসকাস কৰিছিলো মেটাবলিজমৰ কথা মেটাবলিজম মিন্স অল দ্য ইম্পৰ্টেন্ট ফাংশনস যোনখিনিয়ে লাইফ সাস্টেইন কৰাব পাৰে তো হে ইম্পৰ্টেন্ট ফাংশন বিলাক যদি তুমি সোৱা কোড হৈ আছে ইন ইয়োৰ সাইটোপ্লাজম তো সাইটোপ্লাজম ফৰ্মস দ্য মেইন এৰিনা মানে জাগা ওকে forms the main arena for all the important cellular activities ঠিক আছে ইয়াক আমি কি বুলি কম metabolism maximum সব ইয়াতে হ'ব and very active site এটো সবতকে active site হয় তোমাৰ সেলৰ ভিতৰত তাৰ পিছত সো genetic material okay তো third component আমাৰ কি হৈ যাব third component is your genetic material তো এটো genetic material কি হ'ব it stores all the information of the cell তো genetic material কি হ'ব তোমাৰ maximum important function বিলাক ইয়াতে store হ'ব
stores all the important functions of the cell. ইয়াতে তো cell হ'ব or যদি living organism হয় living organism যিমানখিনি important information আছে সবখিনি code store হ'ব in your this one genetic material DNA store কৰিব cell whole उसके बाद सोआ राइबोसोम तो फोर्थ कंपोनेंट इज योर राइबोसोम तो राइबोसोमे কি কৰে যিমানখিনি ইনফৰমেশন তোমাৰ জেনেটিক মেটেৰিয়েলৰ তাত থাকে সেইখিনি এনেকুৱা এটা ল্যাঙ্গুৱেজত কনভাৰ্ট কৰা যায় যোনটো মানে ৰাইবোসোমে পঢ়ি কিনে তাক ট্ৰান্সলেট কৰে ইনটু প্ৰটিন তো এই গুটেখিনি প্ৰসেস আমি ক্লাস 12 ত পঢ়িম কেনেকে কি বস্তু হৈ আছে বাট এতিয়াৰ কাৰণে জানি থোৱা যে যিমানখিনি ইনফৰমেশন ডিএনএত আছে সেইখিনি কোনে পঢ়ি কেনে protein translate korbo pare ribosome thik ase ei karone ribosome ok ami ki boli ko ribosome is known as your protein factory of the cell protein factory boli ko ami protein factory of the cell to e ki kore translates all the information present in the DNA present in the DNA into functional into structural and functional protein আৰু এই protein বিলাক বহুত important হয় cell to sustain কৰাবৰ কাৰণে ঠিক আছে तो এইখিনি হল তোমাৰ বেসিক স্ট্রাকচার অফ আ সেল তো আই হোপ ইট ইজ ক্লিয়ার চাৰিটা ইম্পর্টেন্ট কম্পোনেন্ট থাকে দ্যাট ইজ প্লাজমা মেমব্রেন সাইটোপ্লাজম জেনেটিক মেটেরিয়াল এন্ড রাইবোসোম আচ্ছা এটা সোয়া এটো তো একদম বেসিক স্ট্রাকচার হয় না নহয় তার মানে যিকোনো তোমাৰ লিভিং অর্গানিজমত মিনিমাম এইবানখিনি বস্তু থাকিবই লাগিব তো মই সেই বস্তুটো লিখি দিছো ইয়াতে এটা সেল যদি সার্ভাইভ কৰিব লাগে বা সাস্টেইন কৰিব লাগে for a cell to survive or sustain ঠিক আছে for a cell to survive or sustain কি হ'ব লাগে মিনিমাম মানে তোমাৰ যোনখিনি ফোৰ কম্পোনেন্টস আছে minimum the above mentioned four components should be present ঠিক আছে তাতছে যদি মিনিমাম কিবা বস্তু থাকে মানে ইয়াৰে পৰা যদি কিবা বস্তু আমি গুছাই দিও তেতিয়া হলে তাক আমি সেল বুলি ক'ব নোৱাৰো ঠিক আছে তো এই বস্তুটো মই মেনশন কৰি দিছো anything less than the above mentioned structure or component anything less than the above mentioned structure cannot be considered as a cell বুজি পাইছা তো এইটো হৈ যাব নন সেলুলাৰ বা এসেলুলাৰ স্ট্ৰাকচাৰ তো আই হোপ ইট ইজ ক্লিয়াৰ সেলত কি কি বস্তু থাকে কি কি থাকিব লাগে এইখিনি আই হোপ ক্লিয়াৰ হৈ গ'ল এতিয়া নেক্সট পাৰ্ট চাও আমি নেক্সট টপিক চাও দ্যাট ইজ your টাইপস অফ সেল কেনেকুৱা ধৰণৰ তোমাৰ সেল থাকিব পাৰে এইখিনি বস্তু আমি এবাৰ চাও নেক্সট টপিক লেট us discuss types of cell আচ্ছা এটা এই টাইপটো আমি কিহৰ হিচাপত চাম on the basis of complexity কেনেকুৱা তোমাৰ ধৰণৰ cells আমি দেখা পাও
ঠিক আছে তো এটা সেল হ'ব তোমাৰ one type is your prokaryotic cell কিন্তু তোমালোকে জানাই already and another type is your eukaryotic cell so one type is your prokaryotic cell okay and another type is your eukaryotic cell prokaryotic and eukaryotic cell আচ্ছা চোৱা এতিয়া prokaryotic cell বিলাক কেনেকুৱা থাকে primitive ধৰণৰ primitive that means ancient ধৰণৰ তো যেতিয়া তোমাৰ first লাইফ ষ্টাৰ্ট হৈছিলে ফাৰ্ষ্ট যেতিয়া লাইফ তোমাৰ আৰ্থত পৃথিৱীত ষ্টাৰ্ট হৈছিলে ক'ত হৈছিলে ইন দ্য ৱাটাৰ আমি চবেই জানো তো সেই পানীত ফাৰ্ষ্ট টাইমৰ কাৰণে যেতিয়া তোমাৰ লাইফ অৰিজিনেট হৈছিলে চেল যেতিয়া বনিছিলে সেই চেলবিলাক কেনেকুৱা নেচাৰৰ আছিলে প্ৰকাৰিঅটিক টাইপ দেট মিনছ ভেৰি চিম্পল চেলছ আৰু এই যে আমি ইয়াতে ড্ৰ কৰিলো ন অলপ আগতে যে বেচিক ষ্ট্ৰাকচাৰ চালো এনেকুৱা ধৰণৰ তাৰমানে জীয়াই থাকিবৰ কাৰণে যিমানখিনি বেচিক বস্তু আছে খালি সিমানখিনিয়ে আছিলে তো তাৰ পিছত কি হ'ল লাহে লাহে তোমাৰ কমপ্লেক্সিটি বাঢ়িলে ৰাইট সেল বিলাক ইভলভ হ'বলৈ ষ্টাৰ্ট কৰিলে এণ্ড দেন প্ৰকাৰিঅটিক সেলৰ পৰা কি বনি গ'ল তাৰে পৰা ডেভেলপ হৈ বহুত মিলিয়নছ এণ্ড মিলিয়নছ অফ ইয়াৰ্ছৰ পিছত আমাৰ তাত ইউকেৰিঅটিক সেল আহিলে উইচ ইজ আ এডভান্সড ভাৰ্জন অফ ইয়াৰ প্ৰকাৰিঅটিক সেল তো প্ৰকাৰিঅটিক সেলত কি কি থাকে মোষ্টলি তোমালোকে জানাই এইবিলাক বস্তু হ'লেও মই এবাৰ কৈ দিছো সাপোজ দিস ইজ আ প্ৰকাৰিঅটিক সেল তো ইয়াতেতো তোমাৰ সাইটোপ্লাজম वगैरहটো থাকিবই এটো তোমাৰ সেল মেমব্ৰেন সাইটোপ্লাজম থাকিব আৰু কি থাকিব জেনেটিক মেটেৰিয়েল এটা জেনেটিক মেটেৰিয়েলটো ইয়াতে কেনেকুৱা থাকিব এই অলপ আগতে যে আকিছো তেনেকুৱা তাৰ মানে সাইটোপ্লাজমতে জেনেটিক মেটেৰিয়েল বিলাক পৰি থাকিব ওকে ইয়াতে কোনো এক্সট্ৰা তোমাৰ কভাৰিং বা প্ৰটেকচন নাথাকে ফৰ জেনেটিক মেটেৰিয়েল নৰ্মালি সাইটোপ্লাজমত পৰি থাকিব তো ইয়াতে মই একদম সিম্পলি ড্ৰ কৰি দিছো তোমালোকক সো ইয়াতে কি থাকিব তোমাৰ সেল মেমব্ৰেন ঠিক আছে আচ্ছা সেল মেমব্ৰেনৰ বাহিৰতো এটা এক্সট্ৰা লেয়াৰ থাকিব পাৰে নাথাকিব পাৰে থাকিবও পাৰে তো সেই বাহিৰৰ লেয়াৰটো মই আকি দিছো ইয়াতে দিস ইজ your cell wall তো সেল ওয়াল থাকিবও পাৰে মে বি প্ৰেজেন্ট হল ভিতৰৰ খালি স্পেস খিনি কি বুলি কম এটোটো সাইটোপ্লাজম হয় সাইটোপ্লাজম হয় এই খালি জায়গাখিনি তাৰপিছত ইয়াতে কি থাকিব পাৰে জেনেটিক মেটেৰিয়েল থাকিব পাৰে তো জেনেটিক মেটেৰিয়েল এনেকে মই আকি দিছো ক'ত থাকিব সাইটোপ্লাজমতে থাকিব জেনেটিক মেটেৰিয়েল ওকে তো এটো কি হৈ গ'ল ইয়াৰ জেনেটিক মেটেৰিয়েল কিন্তু জেনেটিক মেটেৰিয়েলটো কি থাকে ইন কেস অফ প্ৰকাৰিঅটিক সেল ইয়াতে তোমাৰ এনেকে থাকিব সাইটোপ্লাজমতে পৰি থাকিব ওকে বাট ইন কেস অফ ইউকেৰিঅটিক সেল কি হ'ব এটো জেনেটিক মেটেৰিয়েলটো কেতিয়া সাইটোপ্লাজমত খালিকে পৰি নাথাকে তাৰ বাহিৰতো এটা কভাৰিং থাকে which is known as your nuclear envelope তাৰ মানে nuclear envelope যদি থাকে সেই স্ট্ৰাকচাৰটোক আমি কি বুলি কওঁ নিউক্লিয়াছ এটো তোমালোকে জানা অসমীয়াত কি বুলি কওঁ কোষ কেন্দ্ৰ তো যদি নিউক্লিয়াছ থাকে তাক আমি ইউকেৰিঅটিক সেল বুলি কম ইয়াতেতো কোনো ধৰণৰ জেনেটিক মেটেৰিয়েলৰ বাহিৰত নিউক্লিয়াৰ এনভেলপ বা জেনেটিক মেটেৰিয়েলটো নিউক্লিয়াছৰ ভিতৰত নাথাকে ন তো সেই কাৰণে আমি ইয়াক কি বুলি কম প্ৰকাৰিঅটিক সেল ঠিক আছে তো জেনেটিক মেটেৰিয়েল ইয়াতে থাকিব কেনেকৈ থাকিব লাইজ ফ্ৰীলি ইন দ্য সাইটোপ্লাজম এই বস্তুটো মই মেনশন কৰি দিছো লাইজ ফ্ৰীলি ইন দ্য সাইটোপ্লাজম ओके तो न्यूक्लियर मेम्ब्रेन न्यूक्लियर एनवेलप একো নাথাকে उसके बाद ইয়াতে সৰু সৰু তোমাৰ ৰিজাৰ্ভ মেটেৰিয়েলছ থাকিব পাৰে ৰিজাৰ্ভ মেটেৰিয়েল মানে কিবা বস্তু যদি ষ্ট'ৰ কৰিব লাগে তেতিয়া প্ৰকাৰিঅটিক সেলত কি হয় সেই বস্তুখিনি ডাইৰেক্টলি সাইটোপ্লাজমত তেনেকৈ পৰি থাকে বাট ইউকেৰিঅটিক সেলত কি হয় এই বস্তুবিলাক ৰিজাৰ্ভ মেটেৰিয়েল বিলাককো যদি তুমি ষ্ট'ৰ কৰিব লাগে তেতিয়াহ'লে কিছুমান অৰ্গেনেলি থাকে আৰু সেইখিনিতো তোমাৰ এনেকৈ মেমব্ৰেন বাউণ্ড হৈ থাকে বাট ইন কেস অফ প্ৰকাৰিঅটিক সেল সেইবিলাক আমি দেখা নাপাওঁ তো সাইটোপ্লাজমতে এনেকৈ কিছুমান ৰিজাৰ্ভ মেটেৰিয়েলছ পৰি থাকিব পাৰে ইয়াক আমি কি বুলি কওঁ ইনক্লুজন বডিজ আমি সব ডিটেইলছত চাম এটা এটাকে তো দিস ইজ your inclusion
bodies. তাৰ পিছত কি থাকিব RNA তোমাৰ ৰাইবোজমটো থাকিব লাগিব তো ইয়াতে আমি ৰাইবোজম আঁকি দিও এটা this is your ribosome এইবিলাক কি হৈ গ'ল ৰাইবোজম protein বনাব লাগিব তো ৰাইবোজমটো প্ৰেজেন্ট থাকিব ক'ত থাকিব in the cytoplasm নহলে বা প্লাজমা মেমব্ৰেনৰ ভিতৰৰ লেয়াৰটো এনেকে লাগি থাকিব পাৰে এইবিলাক আমি পিছত চাম তাৰ পিছত ইয়াতে এটা বহুত ইম্পৰ্টেন্ট বস্তু থাকে কি থাকে জানানে এটোটো তোমাৰ মেইন জেনেটিক মেটেৰিয়েল হৈ গ'ল ৰাইট এটো ইয়াৰ বাহিৰেও কি থাকে এক্সট্ৰা ক্ৰোমোজোমেল বা এক্সট্ৰা তোমাৰ ডিএনএ কিছুমান থাকে যোনখিনি সৰু সৰু হয় ডাবল স্ট্ৰেন্ডেড সাৰ্কুলাৰ ডিএনএ ৰে বনোৱা থাকে which is known as your plasmid তো মই ইয়াতে আঁকি দিছো এটো প্লাজমিড ডিএনএ বুলি কোৱা হয় ইয়াত তো প্লাজমিড ডিএনএ টো প্ৰোক্যাৰিওটিক সেলৰ এটা তোমাৰ ক্যাৰেক্টাৰিস্টিক ফিচাৰ বুলি ক'ব পাৰি বাট in case of eukaryotic cell আমি plasmid DNA দেখা নাপাও যাতে আমি কি দেখা পাম plasmid DNA আমি দেখা পাব পাৰো তো একদম বেসিক স্ট্ৰাকচাৰ মই আকি দেখাইছো ইয়াতে prokaryotic cell I hope it is clear এখিনি আৰু ডিটেইলছত আমি চাম যেতিয়া prokaryotic cell টো আমি বহলাই কিনে যেতিয়া পঢ়িম তেতিয়া মই গুটেখিনি বুজাই দিম ওকে তো prokaryotic cellত আমি কি দেখা পালো very simple kind of a cell and ইয়াতে তোমাৰ very primitive cell তোমাৰ কোনো ধৰণৰ হেৰি নাথাকে নিউক্লিয়াছ নাথাকে নিউক্লিয়াৰ এনভেলপ মেমব্ৰেন এইবিলাক একো আমি দেখা নাপাও তাৰ পিছত তোমাৰ কোনো এডভান্স ধৰণৰ সেল অৰ্গানেলি যেনেকুৱা তোমাৰ হৈ গ'ল ক্লোৰোপ্লাস্ট মাইটোকন্ড্ৰিয়া এন্ডোপ্লাজমিক ৰেটিকুলাম গলজি এপাৰেটাছ এইবিলাক আমি একো দেখা নাপাও ইয়াতে ওকে তো মেমব্ৰেন বাউন্ড অৰ্গানেলিজ আমি দেখা নাপাও না কি বৰাবৰ তাৰ পিছত ইনক্লুজন বডিজ থাকিব পাৰে তাৰ পিছত ৰাইবোজমটো থাকিবই এন্ড ইয়াতে এক্সট্ৰা ডিএনএ থাকে that is known as your plasmid DNA তো এইখিনি বস্তু আমি prokaryotic cellত দেখা পাও এক্সাম্পল বুলি যদি তোমাক কোনবাই হুধে মোস্টলি ব্যাকটেৰিয়া এন্ড অল এইবিলাক ইয়াতে আমি দেখা পাম ইউ ব্যাকটেৰিয়া আৰ্কি ব্যাকটেৰিয়া তাৰ পিছত তোমাৰ সাইনো ব্যাকটেৰিয়া এটো ইউ ব্যাকটেৰিয়াৰ আন্ডাৰতে পৰে সাইনো ব্যাকটেৰিয়া that is your blue green algae কি হয় কি নহয় আমি ডিটেইলছত চাম उसके बाद माइकोप्लाज्मा এই সব হল তোমার एग्जांपल কি হয় prokaryotic cell now let us quickly move on to eukaryotic cell difference খিনি I hope তোমালোকে বুজি পাইছা NCERT খন এবাৰ লাইন বাই লাইন পঢ়ি চাবা গুটেখিনি বস্তু ক্লিয়াৰ হৈ যাব eukaryotic cell এতিয়া চাও eukaryotic cell টো কেনেকুৱা হয় অলপমান এডভান্স ধৰণৰ এটা ইয়াতে যোনটো ইউ শব্দটো মানে কি এডভান্স ধৰণৰ ওকে এডভান্স ধৰণৰ সেল আৰু ক্যাৰিওটিক শব্দটো আহিছে ক্যাৰিয়ন ওয়াৰ্ডটোৰ পৰা what does carrion mean carrion means it means nucleus তাৰ মানে এডভান্স নিউক্লিয়াছ যাৰ আছে বা এনেকুৱা ধৰণৰ সেল য'ত তোমাৰ নিউক্লিয়াছ বা নিউক্লিয়াৰ মেমব্ৰেন নিউক্লিয়াৰ এনভেলপ ইবিলাক য'ত থাকে তাক আমি কি বুলি কওঁ ইউক্যাৰিওটিক সেল Similarly, prokaryotic cell to pro শব্দটো বুজায় primitive type of cell. তো তাতে কোনো ধৰণৰ নিউক্লিয়াছ নাথাকে primitive ধৰণৰ হয় সেলটো that is why prokaryotic cell তাৰে পৰা wordটো আহিছে Okay তো ইয়াতে অকমান eukaryotic cell to কেনেকুৱা হয় it's more complex and more advanced structurally as compared to prokaryotic cell তো এটো আমি এটা সেল আকিছো eukaryotic cell ডিটেইলছত আমি কিন্তু পিছত চাম ওকে জাস্ট একদম মানে নরমালি তোমাক মই বুজাবৰ কাৰণে তোমালোকক মই ইয়াতে আকি দিছো এটো হগল তোমাৰ প্লাজমা মেমব্ৰেন সেল ওয়াল থাকিবও পাৰে নাথাকিবও পাৰে ডিপেন্ডস যেনেকুৱা প্লান্ট সেলত সেল ওয়াল থাকিব ফাঞ্জাইড সেল ওয়াল থাকিব বাট এনিমেল সেলত তো সেল ওয়াল নাথাকে তো এই কাৰণে জাস্ট নরমাল সেল মেমব্ৰেনে আকি দিছো ইয়াতে মই ঠিক আছে এটা জেনেটিক মেটেৰিয়েল আছে সাপোজ জেনেটিক মেটেৰিয়েলটো কেনেকে থাকিব কেতিয়াও তোমাৰ সাইটোপ্লাজমত নাথাকে হেতু থাকিব এনেকে তোমাৰ নিউক্লিয়াছ থাকিব নিউক্লিয়াছৰ ভিতৰত তুমি জেনেটিক মেটেৰিয়েল দেখা পাবা তো ইটো হগল তোমাৰ নিউক্লিয়াছ this is your genetic material DNA okay আৰু খালি জায়গাখিনি কি বুলি কম সাইটোপ্লাজম আৰু কি থাকিব ইয়াতে
সাইটোপ্লাজমৰ এক্সটেনসিভ কম্পাৰ্টমেণ্টেলাইজেশ্যন আমি দেখা পাম ইউকেৰিঅটিক সেলত মই ডিটেইলছত বুজাই দিম কি মানে কি মানে এই লাইনটো তো ইয়াতে সাইটোপ্লাজমটো মানে বহুতখিনি ভাগত আমি সেগমেন্টেড দেখা পাম বিকজ ইয়াতে কি থাকিব মেমব্ৰেইন বাউণ্ড অৰ্গেনেলিজ আমি ইয়াতে দেখা পাম দ্যাট ইজ ওয়াই তো মেমব্ৰেইন বাউণ্ড অৰ্গেনেলিজ কিছুমান মই ইয়াতে মেনশন কৰি দিছো গোটেইখিনিটো পসিবল নহয় তো ইয়াতে মই আঁকি দিছো চোৱা সেল নিউক্লিয়াৰ এনভেলপৰ পৰা এনেকুৱা continuous structure এনেকে থাকে which is your endoplasmic reticulum কিছুমানহে মই আঁকি দিছো হা এটো হ'ল endoplasmic reticulum this is your ER তাৰ পিছত তোমাৰ ইয়াতে মাইটোকন্ড্ৰিয়া থাকিব পাৰে this is mitochondria তাৰ পিছত ইয়াতে মই আৰু আঁকি দিছো গলজি apparatus আঁকি দিছো ER ৰ ওচৰতে থাকিব এনেকে জাগা নাই কাৰণে সাইডত আঁকি দিছো ঠিক আছে গলজি apparatus তাৰ পিছত লাইসোসোম ভেকুঅল থাকিব পাৰে তাৰ পিছত পেৰক্সিজম গ্লাইঅক্সিজম তাৰ পিছত তোমাৰ এটো সাইটোস্কেলিটন এনেকে মাকি দিছো সাইটোস্কেলিটন তো বেলেগ বেলেগ ধৰণৰ স্ট্ৰাকচাৰ ইয়াতে আমি দেখা পাও তো এটা বস্তু চোৱা ইয়াতে মেমব্ৰেইন বাউণ্ড অৰ্গেনেলিজ আমি দেখা পাইছো এণ্ড অফ কোৰ্স প্ৰোক্যাৰিঅটিক সেলৰ পৰা ইউক্যাৰিঅটিক সেল ইজ মোৰ এডভান্সড টাইপৰ হয় না নহয় তো ইয়াতে আমি কি দেখা পাম মোৰ advanced as compared to PK cell বুলি ইয়াতে লিখিছো শৰ্ট ফৰ্মত দে PK মানে আমিৰ খান বুলি ভাবি নলবা PK আছিল যে মন আছে নে মুভিটো ঠিক আছে PK মানে প্ৰোক্যাৰিঅটিক সেলৰ কথা কৈছো ইয়াতে তো as compared to PK cell বা প্ৰোক্যাৰিঅটিক সেল মোৰ এডভান্সড হয় এণ্ড ইয়াতে আমি কি দেখা পাও genetic material is always bounded by nuclear envelope by yate nucleus present thake aru membrane bound ekhupaman ami ki dekha pam cell organelles membrane bound organelles ঠিক আছে তো এখিনি আমি একদম বেসিক বস্তু বিলাক আমি চাইছো আই হোপ ইমানখিনি লকে তোমালোকৰ ক্লিয়াৰ হৈছে বস্তুবিলাক যদি ক্লিয়াৰ হোৱা নাই তোমালোকে কমেন্ট সেকশনত জনাই দিবা যদি কিবা ডাউট থাকে তো ডেফিনেটলি মই হেখিনি তোমালোকক ক্লিয়াৰ কৰাই দিম ওকে সো আমি আজি ইমানখিনি লকে পঢ়িছো পিছৰ যোনখিনি ভিডিওজ আহিব তাতে আমি প্ৰোক্যাৰিঅটিক এণ্ড ইউক্যাৰিঅটিক সেলৰ ডিটেইলছত চাম তো আই হোপ তোমালোকে বুজি পাইছা হেখিনি সো থ্যাংক ইউ সো মাচ ষ্টুডেন্টস ইউ ইন দ্য নেক্সট ক্লাস টেক কেয়াৰ এণ্ড বাই বাই